আপোনালোকে চাই আছে টাইম এইট। এবাৰ ভোটাৰে গম নোপোৱাকৈয়ে ভোটাৰৰ নাম কৰ্তন হল ভোটাৰ তালিকাৰ পৰা, আৰু এই বিশেষ ঘটনাটো সংঘটিত হৈছে পাটাচাৰকুছিত। আৰু জনাব বিচাৰিছোঁ টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক, এই মুহূৰ্তৰ এই বিশেষ খবৰ গম নোপোৱাকৈয়ে এইবাৰ ভোটাৰ তালিকাৰ পৰা কৰ্তন কৰিলে নাম ভোটাৰৰ, আৰু ভোট কেন্দ্ৰৰ পৰা বঞ্চিত প্ৰিয়ংকা খাটনিয়াৰ, নীতু খাটনিয়াৰ নামৰ দুই ভগ্নী। গাঁওবুঢ়া গগন পাঠকৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। তথ্য নোহোৱাকৈয়ে বিয়া হোৱা বুলি তালিকাৰ পৰা কৰ্তন কৰিছিল নাম, কাৰণ সোধাত গাঁওবুঢ়া গগন পাঠকৰ অভব্য আচৰণৰো অভিযোগ উত্থাপন হৈছে। পুনৰ জনাইছো টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক, এই মুহূৰ্তৰ এই বিশেষ খবৰ, এবাৰ গম নোপোৱাকৈ ভোটাৰ তালিকাৰ পৰা কৰ্তন কৰিলে নাম, আৰু এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে পাটাচাৰকুছিত। পাটাচাৰকুছিৰ 54 নং ভোট গ্ৰহণ কেন্দ্ৰত এই অস্বাভাৱিক ঘটনা সংঘটিত হৈছে। ভোটদানৰ পৰা বঞ্চিত হল প্ৰিয়ংকা খাটনিয়াৰ আৰু নীতু খাটনিয়াৰ নামৰ দুই ভনী, আৰু ভোটাৰ তালিকাৰ পৰা গম নোপোৱাকৈ নোহোৱা হৈ থাকিল দুই ভনীৰ নাম। কোনো তথ্য নোহোৱাকৈ কোনোবাৰ মুখত বিয়া হোৱা বুলি শুনিয়ে তালিকাৰ পৰা কৰ্তন কৰিলে দুই ভনীৰ নাম, আৰু কাৰণ সোধাত দুই ভনীক অপব্যৱহাৰৰ অভিযোগ উত্থাপিত হৈছে গাঁওবুঢ়া গগন পাঠকৰ ওপৰত। কিন্তু এই এই ভোটটো যে এনে গেল এরা আগতে আমার ইনফর্ম ইনফর্ম করবা লাগে না, এটো গাঁওবুঢ়া দায়িত্ব, মোর দায়িত্ব না, তুমি যদি আইছো মোক জানাইছো নেকি, আপনি কিনকে নাজনা কে কিনকে কাটি দিবা লাগে, আও বন্ধু জন্ম লাগবো, আমি কিও জানবা লাগে আপনা জানো আলো তুমি, এই ভোটটো এনে গেল না, তাতে তাতে আগতে রেজিস্টার করবা লাগছিল না, আপনালকে করবা লাগবো, মই কেনে করব, আপনি আমাক ইনফর্ম করবা লাগে, এরে পড়া কাটছি দি, ইনফর্ম করা কোনো যুক্তি নাই, তো যুক্তি নাই, দায়িত্ব রাখা যায় ইনফর্ম করিব লাগে যে ট্রান্সফার করিব লাগে, আপনি কিও ইনফর্ম করা নি, আমি ইনফর্ম করার কথা নাই, না রেকর্ডিং লগা দাও, আমি ডিলিট করবাই লাগবো, আমার ডিলিট আরো মানুষ বিয়াহর পাছত আরো মৃত্যুর পাছত আমি ডিলিট করে দিব, তারপর তুমি যত বিয়া হয়েছ তাতে অনলাইন করে করে লোক, কিন্তু এই এই ভোটটো যে এনে গেল এরা আগতে আমার ইনফর্ম মূলটো কেনেকে জানি, ইনফর্ম করবা লাগে না, এটা গাঁওবুড়ার দায়িত্ব, মোট দায়িত্ব না, তুমি যদি বিয়া হয়েছ মোক জানিস নাকি, আপনি কিনকে নাজনাকে কিনকে কাটি দিবা লাগে, আও বন্ধু জন্ম লাগবো, আমি কিও জানবা লাগে আপনা জানো আলো তুমি, এই ভোটটো এনে গেল না, তাতে তাতে আগতে রেজিস্টার করবা লাগছিল না, আপনালকে করবা লাগবো, মই কেনেকে করি, আপনি আমাক ইনফর্ম করবা লাগে, এরে পড়া কাটছি দি, ইনফর্ম করা কোনো যুক্তি নাই, তো যুক্তি নাই, দায়িত্ব রাখা যায় ইনফর্ম করিব লাগে যে ট্রান্সফার করিব লাগে, আপনি কিও ইনফর্ম করা নি, আমি মই ইনফর্ম করার কথা নাই, না রেকর্ডিং লগা দাও, রেকর্ডিং করে দাও, ইনকে আপনি সোয়ালিক ইনকে হাতত থাপরে ইনকে কথা কই লাভ নাই, যুক্তি নাই, যুক্তি নহ কথা কবা হে, মই আৰু মোৰ ভণ্টি গৈছিলোঁ ভোট দিবলৈ, তাৰপিছত ভোটাৰ লিষ্টত দেখিলোঁ যে তাতে ডিলিটেড মাৰি থৈ দিছে, ডিলিটেড মাৰি থোৱাৰ পিছত আমি সুধিলোঁ পুলিং অফিচাৰক, তেওঁ চবকে সুধিলে, তাৰপিছত তেওঁ কৈছে যে গাঁওবুঢ়াক তুমি সুধি লোৱা, এইবিলাক কাম মানে গাঁওবুঢ়াৰ হতুৱাইহে মানে তাতে যায় ইলেকশ্যন অফিচত, তাৰপিছত গাঁওবুঢ়া আহিলে তেওঁ সুধিলোঁ, তেওঁ কৈছে কি বিয়া হোৱাৰ পিছত মানে অট'মেটিকেলি নাম্বাৰটো মানে নামটো ডিলিট হৈ যায়, আৰু মানে য'ত বিয়া হওঁ তাতে মানে কৰিবৰ কাৰণে নিজে নিজে প্ৰচেছিং কৰিব লাগিব, তাৰপিছত মইতো একো মানে প্ৰচেছিঙৰ কাৰণে ব্যৱস্থা লোৱা নাই, আৰু মোৰ ভণ্টিৰ তাইটো বিয়া হোৱাই নাই, কিন্তু ডিলিটেড হোৱাৰ পিছত তেওঁ কৈছে কি তোমালোকে এইটো নিজে কৰিব লাগিব, আমি কৰিব নোৱাৰোঁ, আমাৰ দায়িত্ব নহয়, তেওঁ কিছুমান অলপমান বেয়া বেয়াকৈ ক'লে, আৰু আমাৰ বজালী মহকুমাৰ অন্তৰ্গত আমাৰ লাল বাহাদুৰ শাস্ত্ৰী বিদ্যালয়ত আমাৰ
ভোটৰ কেন্দ্ৰটো আছে তাত আমি ভোট দিব গৈছিলোঁ। তাৰপিছত ভোট দিবলৈ যোৱাৰ পিছত দেখিলোঁ যে মোৰ আৰু মোৰ বাইদেউৰ যিটো নাম ভোটাৰ লিষ্টত তাৰ পৰা দিল্লীতে থৈ গৈছে। তাৰপিছত বহুত চিন্তাত পৰিলোঁ যে আমি ইমান কষ্ট কৰি ভোট দিব আহিছোঁ কিন্তু ভোটটো দিব নোৱাৰোঁ। তাৰপিছত ৰিজনটো বিচাৰিলোঁ, পলিং মাষ্টাৰকো সুধিলোঁ। তাৰপিছত তেখেতে ক'লে যে এইটো এইবিলাক চব দায়িত্ব মানে গাঁওবুঢ়াৰ ওচৰত থাকে। চ' আমি গাঁওবুঢ়াৰ ওচৰলৈ গ'লোঁ, গাঁওবুঢ়াক সুধিলোঁ। তাৰপিছত গাঁওবুঢ়াই ক'লে যে ভোটৰ লিষ্টৰ পৰা নামটো তেতিয়াহে ডিলিট হয় যেতিয়া মানে কি মানুহ এজনৰ মৃত্যু হয় আৰু যদি ছোৱালী হয় ছোৱালীজনীয়ে যদি বিয়া হৈ যায়। কিন্তু মোৰ বাইদেউৰ জাষ্ট তিনিমাহ আগতে মানে বিয়া হৈছে আৰু মোৰো জাষ্ট মানে এংগেজমেণ্ট হৈছে কিন্তু বিয়া হোৱাৰ প্ৰচেছটো চলি আছে, বিয়া হোৱা নাই। কিন্তু কথাটো হৈছে যে তেওঁ কৈছে মানে তেওঁ কোনোবাৰ থ্ৰুৰে কোনোবা মানুহৰ মুখৰ পৰা শুনিছে যে মোৰ বিয়া হৈছে আৰু সেইটো মানে সি শুনি মানে কি কৰিছে ভোটৰ লিষ্টৰ পৰা মোৰ আৰু বাইদেউৰ নামটো ডিলিট কৰি দিছে। ডিলিট কৰি দিয়াৰ পিছত আমি এতিয়া ভোটটো দিব নোৱাৰিলোঁ। এইটো বহুত দুখৰ কথা যে আমি ভোটটো দিব নোৱাৰিলোঁ আৰু এইবিলাক মানুহৰ মানে কি অদায়িত্ব।